When there's no more hope is left in me, I can see what comes my way. নমস্কাৰ সকলোকে আৰু মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মই বহুত দিনৰ পিছত আচলতে আজি ভিডিঅ' বনাইছোঁ। বহুত দিন হ'ল বনোৱাই নাছিলোঁ। আজি ভাবিলোঁ আপোনালোকৰ থাম্বনেইলটো দেখি চাগে নিশ্চয় আপোনালোকে গম পাইছে আজি ভিডিঅ'টো কি হ'ব। আচলতে আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত এটা ম'মৰ ৰেচিপি শ্বেয়াৰ কৰিম। চিকেন ম'মৰ হয়, জানেই বহুতে বনাব, কিন্তু হ'লেও আমিনো ঘৰত কেনেদৰে বনাওঁ তাকে মই শ্বেয়াৰ কৰিম। আৰু কেইটামান মোৰ বটল আৰ্ট আছে, সেই বটল আৰ্টকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কেনেকুৱা হৈছে মোক জনাব ভিডিঅ'টো, আৰু শেষলৈকে চাই থাকিব। বলক তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ। তো এতিয়া মই কৰিম এটা বটল আৰ্ট মানে বটল এতিয়া আৰ্ট নকৰোঁ, জাষ্ট মই বটলটো কালাৰ কৰি থ'ম, বেছ কালাৰটো। এইটো এনেকুৱা এটা চিচাৰ বটল লৈ লৈছোঁ। তো ইয়াতে এতিয়া মই বেছ কালাৰটো জাষ্ট কৰি থ'ম। সেইখিনি শুকোৱালৈকে, সেইখিনি শুকোৱাৰ পিছতহে মই তাত যি ডিজাইন দিব লাগে মই সেইখিনি দিব পাৰিম। তো আৰু আচলতে মই বটল আৰ্ট তেনেকৈ ইমানকৈ বনোৱা নাই, জাষ্ট মোৰ ষ্টাৰ্ট কৰিছোঁহে বনোৱা। তো ইমান নাই, 4টামান আছে। সেইখিনি দেখুৱাম এতিয়া। এইটো ফাৰ্ষ্টত মই কালাৰটো কৰি লওঁ, এইটো বটলটো। আৰু এতিয়া এনেকুৱা এটা হেৰি লৈ লৈছোঁ, স্পঞ্জৰ এই পুতলাবিলাকৰ ভিতৰত যে থাকে যে স্পঞ্জৰ এনেকুৱা এটা লৈ লৈছোঁ। সেইটো দি এইটো মই কালাৰ লৈছোঁ নেৰলেকৰ। এইটো অলপ ভালকৈ কাঢ়ি লওঁ। তাৰপিছত এই ধৰণে জাষ্ট এনেকৈ আৰু আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে মই কিছুমান আৰ্ট ৰিলেটেড বা এনেকুৱা ক্ৰাফ্টৰ ৰিলেটেড পষ্ট মই ইনষ্টাগ্ৰামৰ মোৰ একাউণ্ট এটা আছে বেলেগকৈ, সেই একাউণ্টত মই পষ্ট কৰি থাকোঁ। আপোনালোকে যদি বিচাৰে তাত মোক ফ'ল' কৰি থ'ব পাৰে, তো চাব পাৰিব মই কি তাত পষ্ট কৰোঁ। আৰু মোৰ যিটো ফেচবুকৰ একাউণ্ট আছে তাতেও মই দি থাকোঁ। মই দুইটাৰে একাউণ্টৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকক, যদি বিচাৰে তেতিয়া চাব পাৰে। মোৰ বটলটো ফাৰ্ষ্ট যিটো কোটিং তাৰ কালাৰটো কৰা হৈ গৈছে, আৰু এইটো শুকোৱাৰ পিছতহে আচলতে মই আপোনালোকক দেখুৱাই দিছোঁ। এইটো শুকোৱাৰ পিছতহে মই নেক্সট যিটো কোট কৰিম সেই তাৰপিছতহে কৰিব পাৰিম। আচলতে এতিয়া কৰিলে নহ'ব। আৰু আপোনালোকক মই বাকী যিকেইটা মই কৰি থৈছোঁ সেইকেইটা আপোনালোকক মই দেখুৱাই লওঁ, আপোনালোকক মানি ল'ম। এইটো হৈছে এটা, এইটো কৰিছিলোঁ, এইটো চিচাৰ বটলে হয়। ইয়াত ব্লু কালাৰ দিছোঁ আৰু য়েল্ল' কালাৰ এনেকৈ ফুল বনাই দিছোঁ। ফেব্ৰিক কালাৰ দি ইউজ কৰিছোঁ মই। আৰু ইয়াতে এটা এনেই এনেকৈ বৌ নিচিনা এটা বনাই দিছোঁ সূতাৰ। তাৰপিছত ছেকেণ্ডটো হৈছে এইটো বনাইছিলোঁ। এইটো মাটিৰ হয়, আমাৰ যিটো মাটি পায় সেই মাটিৰে মই জাষ্ট বনাইছোঁ। বনাই ইয়াত কালাৰ কৰি দিছোঁ ইউনিকৰ্ণ। আৰু এটা এইটো হেল্ল' কিটি। এইটো বনাইছোঁ, ইয়াৰ যিটো বেছটো হয় ইয়াৰ বেছটো মই ফুটিৰে বনাইছোঁ। আৰু এইখিনি সৰু সৰু যিখিনি ফুল আছে সেইখিনি মাটিৰ হয়। তো আপোনালোকে চাই কেনেকুৱা পালে মোক জনাব কমেণ্টত, আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰো কৰিব, আৰু বিশেষকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আচলতে মই এতিয়া ম'মৰ চাটনিটো ৰেডি কৰিব লৈছোঁ। তাৰ কাৰণে লাগিব মোক বিলাহী মাষ্ট, তাৰপিছত আৰু লাগিব অলপ শুকান জলকীয়া। বহুতে এনেকৈ শুকান জলকীয়াটো তিয়াই পেলাই অলপ দেৰি থৈ দিয়ে, পানীত তিয়াই পেলাই কোমলিবৰ কাৰণে থৈ দিয়ে। তো মই নিতিয়াওঁ, মানে তিয়াই নথওঁ। মই শুকান জলকীয়া আৰু বিলাহীটো পুৰি দিম। আমি যেনেকৈ বিলাহী পুৰা পিটিকা খাওঁ সেই তেনেদৰে মই পুৰি ল'ম।
জ্বলা আপোনালোকে নিজৰ হিচাপত ল'ব। মই লৈছোঁ 5টা শুকান জলকীয়া। আৰু কিছুমানে আচলতে জ্বলা বহুত বেছি খায়, আৰু জ্বলা যদি মোৰ মানে চাটনিটোত কম হয় তেতিয়াহ'লে মই অলপ ভোট জলকীয়া আচাৰ মিক্স কৰি দিম পিছত। সেইটো নিজৰ হিচাপত আপোনালোকে ল'ব। তাৰপিছত এইখিনি মই ৰেডি কৰোঁ, মানে ৰেডি কৰালৈকে আমাৰ পোৱালি এটা আছে, মানে কুকুৰ পোৱালি এটা আছে, তাৰ লুচিটো আছে। পোৱালিটোৰ কাৰণে এতিয়া মই দৈ ভাত ৰেডি কৰিম। সেই দৈ ভাতখিনি মই ফাৰ্ষ্টত ৰেডি কৰি লওঁ। এইখিনি ৰেডি কৰি লৈছোঁ। আপোনালোকৰ যে কাৰোবাৰ ঘৰত কুকুৰ আছে তেতিয়াহ'লে কুকুৰক সদায় এতিয়া গৰম দিনত দৈ দিব, 1 টাইম দৈ দিবই। আমি তাহাঁত দুইটাকে এক টাইম দুপৰীয়া টাইমত আমি দৈ দিওঁ। আচলতে যিটো আমাৰ ঘৰত দৈ কৰোঁ সেইটো টেঙা দৈটো, মিঠা দৈটো নিদিব সিহঁতক। সেই টেঙা দৈটো আপোনালোকে দিবলৈ চেষ্টা কৰিব, নিজৰ ঘৰতে বনাই। তাহাঁতৰ কাৰণেও ভাল হয়। তো সেয়া মই দিলোঁ, আপোনালোকে চাই থাককচোন। মই মানে ইমানে যোগাৰ কৰিছোঁ এই বস্তুটোৰ, যোগাৰো ষ্টেণ্ডডালো যে ক'ত থৈছোঁহি নহয়। এই মোবাইল ডাটাটো অফ কৰি নথ'লে ইমান ন'টিফিকেশ্যন আহি থাকে। এয়া দৈ অলপ এতিয়া মই আমাৰ ঘৰত মানে দৈ আমাৰ ইমানকৈ খোৱা নহয়, মায়ে খায়, মইতো ইমানকৈ নাখাওঁ দৈ, টেঙা দৈটো। দৈ আমাৰ কুকুৰেহে বেছিকৈ খায়, একদম পূৰা ডাঠ দৈ। এয়া কুকুৰেহে খাবলৈ পায়। কি হ'লে ন? সানি ল'ম দৈ ন। দৈ বুলি ক'লে একদম পাগল, দৈৰ নাম শুনিবহে লাগে, চিঞৰ লাগি যায় তাই ধৰে। একদম ডাঠ দৈ। এইখিনি সানি আছোঁ। আপোনালোকে শুনিয়ে আছে চাগে তাই বোলা চিঞৰ। খাবি দিম নহয়। এইজনী সৰুজনী এনি আৰু এজনী লুচি। নিয়া মই এতিয়া সিহঁতক দি লওঁ তাইক। এইয়া খা। দৈ ভাত বুলি ক'লে একদম পাগল। আজি লুচি খাবা, দৈ খাবা? খাব, তাইও খাব দৈ। নকৰ। আৰু এতিয়া আহোঁ চাটনিলৈ। এয়া এইদৰে শলাত ভৰাই লৈছোঁ। লুচি আৰু এনি এইদৰে আপোনালোকে যেনেদৰে মানে বিলাহী আমি পুৰোঁ পিটিকাৰ কাৰণে, সেই তেনেদৰে মইতো পুৰি ল'ম। মই এনেদৰে গেছতে বিলাহীকেইটা পুৰি লৈছোঁ। আপোনালোকে চৌকাত পুৰিলেও পুৰিব পাৰে, যোনে যেনেধৰণে মানে ভাল পায় তেনেধৰণে পুৰিলেই হৈছে। আচলতে বিলাহীটো হৈ থকালৈকে মই এইটো দেখুৱাই লৈছোঁ দৌটো, যিটো মই অথনি দুটা ধৰণে মই বনাম। এটা দৌ এইটো, যিটো অথনি ৰাতিপুৱাই কৰি থোৱা হৈছে। এতিয়া আৰু অলপ মানে লাগি ধৰিছে কাৰণ ময়দা। এইখিনি কি কৰিলোঁ, গৰম পানীত নিমখ অলপ দিছোঁ। গৰম পানীত মই এইখিনি আমি মঠিছোঁ। ইয়াত অলপ ৰিফাইন তেল দিছোঁ, অকণমান নিমখ দিছোঁ, ময়দা আৰু গৰম পানী দি মঠিছোঁ। তাৰপিছত এইখিনি ঢাকি পেলাই থৈ দিছিলোঁ। ৰাতিপুৱাতে মই মঠা 10টা 10:30 বজাত। তাৰপিছত এতিয়া আকৌ এইখিনি ঢাকি পেলাই থৈ দিম। এইখিনি এতিয়া আকৌ এইটো এটা হ'ল, আৰু এটা এইফালে এখন মই পেনখন ইয়াত পাতিম। এইটো অলপ বেলেগ ধৰণে দৌটো বনাম। আচলতে এইটো ধৰণে দৌটো মই এবাৰ ফাৰ্ষ্ট টাইম বনাম, তো সেইকাৰণে ভাবিলে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গম পাম কোনটো ধৰণে বনালে ম'ম'টো বেছি ধুনীয়া হয় খাবলৈ, মানে ভাল হয় খাবলৈ। পেনখন পাতি লৈছোঁ। আৰু এইফালে মোৰ বিলাহীও হৈ আছে লাহে লাহে। এইখিনি ইয়াত পানী দিলোঁ, পানীখিনি অলপ গৰম হওক, উতলটো হওক। তাৰপিছত ইয়াত মই নিমখ দিম।
এতিয়া এয়া এইখিনি ময়দা বন্ধ কৰ গেছটো ফেনখন দি দে ষ্টিমটো ল' ফ্লেমত ৰাখিব মই নিমখটো দিলোঁ কিন্তু দেখুৱাবলৈ থাকি গ'ল আৰু এতিয়া অলপ টাইম এনেকৈ লৰাই পেলাই তাৰপিছত মই নমাই দিম এইটো নমাই পেলাই ডো এটা বনাই ল'ম এনেদৰে আপোনালোকে ডো এটা বনাই ল'ব খিনি এক্সট্ৰাকৈ থৈ দিম এইটো যিটো ডো আছিলে সেইটো ডোৰ লগতে এইটো থৈ দিছোঁ অলপ দেৰি থাকক এইদৰে ঢাকি থ'ব এতিয়া চাটনিটো ৰেডি কৰোঁ তাৰ কাৰণে পেনখন পাতিছোঁ ইয়াত এতিয়া মই অকণমান তেল দিম বেছিকৈ নিদিব চাটনিটো মই আচলতে এয়া এইখিনি বিলাহী আৰু জলকীয়া যিখিনি মই পুৰি লৈছিলোঁ সেইখিনি মই পেষ্ট বনাই ল'লোঁ তাৰপিছত এইখিনি আদা নহৰু পেষ্ট বনাই লৈছোঁ ইয়াৰে অলপ দিম গোটেইখিনি নিদিওঁ ইয়াত তেলখিনি গৰম হৈছে আৰু এতিয়া ইয়াত অলপমান আদা নহৰু দি ল'ম আদা নহৰুখিনি অকণমান দেৰি ভাজিম এতিয়া ইয়াত মই টমেটো পিউৰিখিনি দি দিছোঁ সেইখিনি অকণমান দেৰি ভাজিম এতিয়া ইয়াত মই নিমখ দি দিছোঁ অলপমান আপোনালোকে নিজৰ আন্দাজমতে দিব তাৰপিছত বিলাহীখিনি পানীটো অলপ শুকোৱালৈকে মই এইখিনি ভাজি ল'ম এইখিনি মোৰ হৈ গৈছে এতিয়া পানীখিনি আচলতে বিলাহী শুকালে এতিয়া মই এইখিনি কাঢ়ি থৈ দিম বেলেগকৈ এয়া চিকেনখিনি মই মিক্সিত দি পেলাই গুড়ি কৰি লৈছিলোঁ অসমীয়াত গুড়ি কৰা আৰু তাৰপিছতে ইয়াত মই দিছোঁ এইখিনি বন্ধাকবিখিনি এইখিনি মই হেৰি কি বুলি কয় পিহনাত মই পিহি লৈছোঁ বন্ধাকবিখিনি তাৰপিছত আৰু বেলেগ চব্জিও আপোনালোকে দিব পাৰে গাজৰ দিব পাৰে মাছৰুম দিব পাৰে পনীৰ দিব পাৰে তাৰপিছতে ইয়াত দিছোঁ এয়া সৰু সৰুকৈ কাটি লোৱা পিঁয়াজখিনি এয়া পিঁয়াজ কটাত মোক সহায় কৰিছে আকাশীয়ে তাৰপিছত সহায় বাৰু মাহঁতে কৰিছে আকাশী আৰু মায়ে তাৰপিছত এয়া আমাৰ মই দিছোঁ আদা নহৰুখিনি আদা নহৰু তেনেকৈ মই আন্দাজমতে দিছোঁ আপোনালোকেও যদি দিয়ে আন্দাজমতে দি ল'ব এইখিনি আদা আৰু তাৰপিছত এতিয়া দিম মই জালুকৰ গুড়ি এতিয়া মই 2 চামুচ দিম জালুকটো কিন্তু নিজৰ আন্দাজমতে দিব আপোনালোকে কাৰণ মই 2 চামুচ এতিয়া দিছোঁ পিছত মই আকৌ 1 চামুচ দিলোঁ বাৰু 3 চামুচ টোটেল দিছোঁ মই জালুকৰ গুড়ি সৰু চামুচখনেৰে এতিয়া দিম চয়া চচ মই 2 চামুচ দিম সেইটো নিজৰ হিচাপৰ কথা চয়া চচখিনি আচলতে মোৰ চামুচত নপৰিলে বেলেগকৈ এক্সট্ৰাকৈ পৰি গ'ল সেইকাৰণে অলপহে দিলোঁ চামুচত এতিয়া ইয়াত দিম আজিনামোটো ইউজ কৰিব পাৰে নকৰিব পাৰে সেইটো অপশ্যনেল হয় মই দিওঁ কেতিয়াবা এতিয়া দিম মই বাটাৰ মই 2 চামুচ দিম আপোনালোকৰ হিচাপত দিব 3 চামুচো দিব পাৰে মই 2 চামুচে দিম আৰু এতিয়া নিমখটো দিছে মোৰ মায়ে মাক মাতি বহুত দেৰি মূৰত পালোগৈ তেওঁ দি দিছে নিমখটো এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম মিক্স কৰি পেলাই এইখিনি অলপ টাইম মই থৈ দিম ঢাকি আমি চবেই বনাইছোঁ আমি চবেই ওলাম আকৌ ওলাবা গম পাইছোঁ এয়া মোৰ আমাৰ ৰুটি বেলি হৈ গ'ল ৰুটি মানে মা আৰু আকাশে বেলি দিছে
তাৰপিছত মই ষ্টাফিংটো কৰি আছোঁ ভিতৰত আৰু ইয়াত শ্বেপ মানে আৰু শ্বেপৰ আকাৰ সৃষ্টি নাই আৰু যি টি হৈ গৈছে আৰু আপোনালোকক দেখাই লওঁ এয়া ম'ম'খিনি ষ্টিমত দিয়াটো আচলতে আপোনালোকক মোক দেখুৱাবলৈ নহ'ল মানে ভিডিঅ' কৰিবলৈ মই পাহৰি থাকিলোঁ লৰালৰি কোবত ষ্টিমত আপোনালোকে ৰাইচ কুকাৰত ইলেক্ট্ৰিক যিটো ৰাইচ কুকাৰ সেই তাতেও দিব পাৰে নহ'লে আমাৰ গেছতো ভাপত দি পেলাই এনেকৈ দিব পাৰে তলত চচপেন এটাত পানী দি ওপৰত এনেকুৱা ফুটা থকা যদি কিবা আপোনালোকৰ ষ্টীলৰ বাচন আছে তাতে দি পেলাই ঢাকি দিলেও হৈ যাব আৰু যিসকলৰ ঘৰত ম'ম' ষ্টিমাৰ আছে তেতিয়াতো টেনশ্যনে নাই তাতেও হৈ যায় আৰু এইটো চাওকচোন শ্বেপটো কেনেকুৱা হৈছে আমাৰ ম'ম' বনাই হ'ল এতিয়া খাই লওঁ তাৰপিছত আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক জনাব কমেণ্টত আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু বিশেষকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ আহোঁ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই